অকণমান শাস্ত্রজ্ঞান শিকক সত্রলৈ গৈ তেওঁ শাস্ত্রজ্ঞান শিকিব লাগে কংগ্রেসৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে কলে এই কথা তেওঁ কলে যে দলৰ কামকাজ কৰিবলৈ আমি আছো তেওঁ কেইদিনমানৰ বাবে সত্রলৈ যাওক আৰু শাস্ত্রজ্ঞান অলপ শিকক শাস্ত্রজ্ঞান তেওঁ ভালদৰে শিকক আৰু যেতিয়া মুকলি হ'ব মনটো তাৰ পিছত তেওঁ আহি পুনৰ দলৰ কাম কৰিব লাগে যি কেইদিন তেওঁ অনুপস্থিত থাকিব সেই কেইদিন দলৰ কাম কৰিবলৈ আমি আছো মন্তব্য কৰিলে কংগ্রেসৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে নিজ দলৰে এতিয়া এটাই কবলগীয়া হৈছে ভূপেন বৰাক এই বিষয়টোক লৈ সমগ্ৰ ৰাজ্যজুৰি ইতিমধ্যে প্ৰতিক্ৰিয়া অব্যাহত আছে মহাভাৰতত যিহেতু লাভ জেহাদ আছে বুলি কৈ বিতৰ্ক সোমাই পৰিছে ভূপেন বৰা ইয়াৰ পাছতে এবাৰ ক'ত কংগ্ৰেছৰ কাৰ্যকৰী সভাপতিয়ে এই মন্তব্য কৰিছে ভূপেন বৰাই অলপ শাস্ত্ৰজ্ঞান শিকিব লাগে তেওঁ মন্তব্য কৰিছে লগতে তেওঁ কৈছে যে শাস্ত্ৰজ্ঞান শিকিবলৈ তেওঁ সত্ৰলৈ যাওক সত্ৰলৈ গৈ অলপ শাস্ত্ৰজ্ঞান লৈ আহক ভূপেন বৰাই আৰু যিকেইদিন তেওঁ অনুপস্থিত থাকিব সেইকেইদিন আমি কাম কৰিম অলপ দিনৰ বাবে আপুনি সত্ৰলৈ যাওক আৰু সত্ৰত আপুনি ভালদৰে ধ্যান কৰক সত্ৰত আপুনি ভালদৰে জ্ঞান লওক শাস্ত্ৰ সন্দৰ্ভত সত্ৰৰ পৰম্পৰা শিকি আহক ভূপেন বৰাই ভূপেন বৰাই শিকিব লাগিব সত্ৰৰ পৰম্পৰা শাস্ত্ৰ জ্ঞান সকলোবোৰ ভূপেন বৰাই সত্ৰলৈ গৈ ভকতৰ জীৱন গ্ৰহণ কৰক মন্তব্য কৰিছে ৰাণা গোস্বামীয়ে সত্ৰৰ পৰা মনটো মুকলি হৈ আহি আকৌ দলৰ কাম কৰক সেই মন্তব্য কৰিছে ৰাণা গোস্বামীয়ে তেখেত নথকাকেইদিন আমি আছো দলৰ কাম কৰিবলৈ এই মন্তব্য তেওঁ কৰিছে সংবাদ মাধ্যমৰ সন্মুখত লাভ জেহাদ বুলি কৈ এতিয়া বিতৰ্কত সোমাই পৰিছে ভূপেন বৰা কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীৰ এক প্ৰকাৰ ধমক দেখিবলৈ পোৱা গ'ল ভূপেন বৰাক এইবাৰ খোদ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে ধমক দিলে ভূপেন বৰাক মহাভাৰতৰ যি কাহিনী সম্পূৰ্ণৰূপে তেওঁ লাভ জেহাদ থকা বুলি কৈ সমগ্ৰ ৰাজ্যত বিতৰ্কৰ সৃষ্টি কৰিছে আৰু এতিয়া তেওঁৰ মন্তব্যৰ পাছতে সকলোৱে নিন্দা কৰিছে ইখনৰ পাছত সিখন এজাহাৰ পৰিছে বৰ্তমান ভূপেন বৰাৰ বিৰুদ্ধে সেই সময়তে নিজ দলৰে কাৰ্যকৰী সভাপতিয়ে এইবাৰ ধমক দিলে ভূপেন বৰাক ৰাণা গোস্বামীয়ে ক'লে ভূপেন বৰাই অলপ শাস্ত্ৰজ্ঞান লৈ আহক তাৰ বাবে তেওঁ সত্ৰলৈ যাওক সত্ৰৰ পৰম্পৰা শিকি আহক ভূপেন বৰাই যিকেইদিন তেওঁ নাথাকে সেইকেইদিন আমি আছোঁ কাম কৰিবলৈ মন্তব্য কৰিছে ভূপেন বৰাই সত্ৰলৈ গৈ ভকতৰ জীৱন গ্ৰহণ কৰক বুলি মন্তব্য কৰিছে ৰাণা গোস্বামীয়ে ভূপেন বৰা ডাঙৰীয়াই শাস্ত্ৰজ্ঞান আছে তেখেতে শাস্ত্ৰৰ ওপৰত পায়ে মহাভাৰতৰ ওপৰত ৰামায়ণৰ ওপৰত তেখেতে বক্তব্য দি থাকে বা কথা কৈ থাকে তেখেতে যথেষ্ট শাস্ত্ৰজ্ঞান আছে কিন্তু যোৱাকালি তেখেতে মিডিয়াৰ আগত তেখেতে বাইট দিওঁতে শাস্ত্ৰৰ কথা ক'বলৈ যাওঁতে মহাভাৰতৰ কথা ক'বলৈ যাওঁতে তাত তেখেতে যিটো এটা অপ্ৰয়োজনীয় দুটা শব্দ তেখেতে সংযোজন কৰিছে আৰু সেই অপ্ৰয়োজনীয় শব্দ দুটা তেখেতে ক'ব নালাগিছিলে তেখেতে আজি নিজেও স্বীকাৰ কৰিছে ৰাতিপুৱাই তেখেতে মোৰ লগত আলোচনা কৰিছিলে যে মই দুটা অপ্ৰয়োজনীয় শব্দ সংযোজন হৈ গ'ল মই নিজে উপলব্ধি কৰিছোঁ মই নিজে বেয়া পাইছোঁ দুখ পাইছোঁ মুখত অজানিতে ওলাই ফটককৈ ওলাই গ'ল গতিকে সেইকাৰণে তেখেতে ইতিমধ্যে তেখেতে তাত ভুলটো স্বীকাৰ কৰিছে গতিকে মই ভাবোঁ যে মই ভূপেন বৰা ডাঙৰীয়া সেইকাৰণে কৈছোঁ যে শাস্ত্ৰ কথা ক'ব লাগে শাস্ত্ৰজ্ঞান থকাটো ভাল আমি প্ৰত্যেকে নিজৰ নিজৰ ধৰ্মৰ শাস্ত্ৰজ্ঞান থাকিব লাগে মই হিন্দু মানুহ হিচাপে হিন্দু শাস্ত্ৰ জনাটো দৰকাৰ কিন্তু ভূপেন বৰা ডাঙৰীয়াক মই উপদেশ দিছোঁ যে আপুনি শাস্ত্ৰ কথা সকলো সময়তে আপুনি কৈ থকাতকৈ আপুনি এটা কাম কৰক অলপ দিনৰ কাৰণে আপুনি আমাৰ কোনোবা এখন সত্ৰলৈ গৈ সত্ৰৰ পৰম্পৰা আৰু সত্ৰৰ নীতি নিয়ম মানি তাৰ সত্ৰাধিকাৰ প্ৰভুৰ আজ্ঞা লৈ সত্ৰাধিকাৰ প্ৰভুৱে যদি আজ্ঞা দিয়ে সত্ৰাধিকাৰ প্ৰভুৰ আজ্ঞা লৈ সম্পূৰ্ণ তাত এটি ভকতি জীৱন লওক ভকত হৈ থাকক আৰু ভকত হৈ থাকি পেলাই অলপ দিন তাত ভকত হিচাপে শাস্ত্ৰজ্ঞানৰ কথা পাতি মনটো মুকলি কৰি আকৌ আহি পেলাই পাৰ্টি কাম কৰক আৰু তেখেত নথকাকেইদিন আমি এছোৱে দলে আমাৰ আমি ডেফিনেটলি চলাই থাকিম মানে মই ক'লো তেখেতে বুজি পাইছে এতিয়া সম্পূৰ্ণ বুজি পাইছে মই সেইকাৰণে কৈছোঁ যে শাস্ত্ৰ কথা তেখেতে বৰ ক'বলৈ ইচ্ছা কৰে মই সেইকাৰণে কৈছোঁ সত্ৰাধিকাৰ কোনোবা সত্ৰাধিকাৰ প্ৰভুৰ আজ্ঞা লৈ কোনোবা এখন সত্ৰলৈ গৈ তেখেতে ভকত হৈ পেলাই থাকক আৰু শাস্ত্ৰজ্ঞানৰ কথাবিলাক তাত পাতি মুকলি কৰি দললৈ আহি দলৰ কথা সাংগঠনিক ৰাজনৈতিক প্ৰতিক্ৰিয়াবিলাক দি থাকিলে ভাল ডেফিনেটলি মই কৈছোঁ যে ভূপেন বৰাৰ লগতো মই ৰাতিপুৱা মই আপোনাক যিখিনি কথা কৈছোঁ তেখেতকো মই সেইটোৱে পৰামৰ্শ দিছোঁ যে আপুনি সত্ৰ এখনলৈ গৈ ভকত হওকগৈ আৰু তাত গৈ অলপ দিনৰ কাৰণে সত্ৰাধিকাৰ প্ৰভুৰ আশীৰ্বাদ লৈ তাত গৈ পেলাই এই কথাবিলাক কৈ মনটো মুকলি কৰি গুচি আহক